sa? Paris. Kintu eden ki dile? Heri tu phaliwa. Ki phaliwa dile? Hello guys, welcome back to my YouTube channel. Akha kor apnalokor sokolore bhale ase mu bortoman bhalei baro etia moi rokhi asu lora tu schoolor pa ahibo hol babu ani bolai goise asolote tar aji school annual sports week or result dibo mane aji here ke puraskar dibo mane khelot jikisile mane boli hi koise moi prize pam boli kintu mane prize paine na pai na jano kintu aji etu result dibo asole borok aji puraskar dibo mane mo tar kane video tu korim boli rokhi asu getor mukhote mane schoolor pa ahibole hoise aru besira mane ratipura pai koi goise mo pura prize pam boli kintu prize paine na pai ye jane ke mo rokhi asu tar kane mo video ta korim boli moment to capture kori rakhim boli mane rokhi asu jehetu tar kane mane first hobo etu second prize hobo tar karone second for first ebar aru ebar pai thoise etu drawing ot paisila aru ebar etu khelor mane acting competition hoisile acting competition ot hi paise boli koise aru do running ot paise boli koise eta ki hot paise na janu sao ahile moi dekha dis apnalokor ahi ase dia napale ha napali Sa? First. Kintu eden ki dile? Heri tu phaliwa. Ki phaliwa dile? Price tu. Price tu liya dia. Etu dekha dia ko tumar price tu. Etu dekha dia. Wow. Ene ke dia hatot dekha. Efela dekha dia ko dunu. First price. Aru? Aru aru na pala. Aru ta pase dua pase. Aru kon tu meda. Aru eta ase. Aru begot ase certificate. এটো পিঠা আসলে খাই খুবেই ভাল পাও মই বিহু সিজনটো ইমান খোৱা নহয় বাৰু বিহু জোৱাৰ পাছতে পিঠা জটাবোৰ খাবলৈ মন যায় এয়া দেখিছে মই বেটাৰটো বনাই ললু ইয়াত চাউলৰ গুড়ি ময়দা সুজি অলপ আছে আৰু গুড় দিয়া আছে মই প্ৰায় গুড়টো অলপ কমেই দিছোঁ আৰু ইমান বেছি দিয়া নাই ইয়াত দেখিছে তেল দিয়া হ'ল তেল দিয়াৰ পাছত মই হেতাখনে দি এনেকে দিয়া হৈছে দিছোঁ মানে গেছৰ ফ্লেমটো ল' কৰি ৰাখিছোঁ গেছৰ ফ্লেমটো হাই কৰি ৰাখিলে কি হয় পিঠাটো মানে জ্বলি যায় বাহিৰ ছাইডত জ্বলি ভিতৰ ছাইডত দেখিছে এয়া দেখিছে ধুনীয়াকৈ ফুলি উঠি ফুলিব লৈছে মই এনেকৈ পিঠা বনালোঁ আৰু ভিডিঅ'টো আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব এয়া দেখিছে এতিয়া পিঠা চিঠা বনাই হোৱাৰ পাছত মই আৰু বাপুৱে এফালে চাদৰ ওপৰলৈ আহিলোঁ আহি মেলি কমলা টেঙা টেঙা এনেকৈ খাবলৈ লৈছোঁ কমলা এনেকৈ মানে ধনিয়া নেমু জলকীয়া দি মেলি খোৱাৰ সোৱাদেই বেলেগ এয়া দেখিছে মই খাবলৈ লৈছোঁ কি টেষ্টি লাগিছে খাই আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব লগতে ভিডিঅ'টো লাইক এতিয়া আপোনালোকক দেখাই দিছোঁ এয়া বিহুৰ হয় বিহুত মানে মাঘ বিহুত আমি এনেকৈ চিকুণি থানলৈ গৈছিলোঁ যিহেতু আমাৰ বোকাখাটৰ চিকুণি থানখন আছে আমাৰ ঘৰৰ পৰা একেবাৰে ওচৰতে আছে আমি বিহু বুলি পূজা চূজা কৰি আহিলোঁ সেৱা জনাই আহিলোঁ এয়া দেখাই দিছোঁ চিকুণি থানৰ অলপ দৃশ্য আপোনালোকক দেখাই দিছোঁ কিমান ডাঙৰ মন্দিৰখন দেখিছে থানখন ইমানে ডাঙৰ আপোনালোকক দেখাই দিছোঁ আৰু ইয়াতে আহি মানে মনটো খুবেই ভাল লাগে মানে আপোনালোকে এফালে বোকাখাট আহিলে চিকুণি থানলৈ সোমাই যাব পাৰিব আমাৰ ঘৰৰ ওচৰতে আছে বাৰু কিমান ডাঙৰ দেখাই দিছে আপোনালোকক এনেকৈ আমি তিনিওটাই আহিলোঁ আহি মেলি সেৱা চেৱা জনাই আহিলোঁ বাৰু খুবেই ভাল লাগিলে মনটো এইফালে দেখাই দিছোঁ মেইন থাপনাখন এয়া দেখিছে ভিতৰত আছে গ্ৰিল চিৰ লগাই থৈছে আৰু এইফালে বয়সীয়াল মানে একেবাৰে বয়সীয়াল ককা এজনে মানে এনেকৈ নাম পাত পঢ়ি আছে দেখাই দিছোঁ একেবাৰে বয়স হ'ল আৰু এইফালে আৰু কিছুমানে চাফ চিকুণ কৰি আছে এইফালে বেটা আৰু মই এতিয়া সেৱা চেৱা জনাই কৰি মেলি ওলাবলৈ লৈছোঁ
এতিয়া আপোনালোকক মই দেখাই দিছোঁ বাহিৰৰ পৰা যিকোনো এটা থানখন কেনেকুৱা লাগে দেখাই দিছোঁ। এয়া বাহিৰৰ দৃশ্য, এইফালে পথাৰ, এইফালে পথাৰ, এইফালে আমাৰ ঘৰৰ ফ্ৰণ্টতে ঘৰৰ ফ্ৰণ্টৰ পথাৰখনো দেখাই দিছোঁ, এইফালে মেইন গেটখন, এইফালে বাহিৰৰ পৰা দেখাই দিছোঁ ৰাস্তাটো দেখাই দিছোঁ, ৰাস্তাৰ পৰা গেটখন কেনেকুৱা লাগে দেখাই দিছোঁ। এয়া দেখিছে যিকোনো এটা থান, আচলতে থানখনৰ নাম হৈছে চিকুণতা থান হয়, আমি চৰ্টত চিকুণী থান বুলি কোৱা কওঁ। মানে এইফালে কি ধুনীয়াকৈ মানে দোকান বজাৰবোৰো বহি আছে আৰু এইফালে বহুত ডাঙৰ গছ মানে আছে, আহত গছ নে কি আহত গোটে গছে হ'ব। ইয়াত দেখাইছোঁ কিমান ডাঙৰ, আৰু এইফালে মন্দিৰৰ দেশলৈ পুখুৰী এটা আছে, পুখুৰীটোলৈ নগ'লোঁ আৰু বেটাও আছে, সেইকাৰণে পুখুৰীটোলৈ নগ'লোঁ। বাহিৰ ৰাস্তাৰ পৰাই দেখাই দিছোঁ পুখুৰীখন, এইফালে পুখুৰীটোত মাছ চাছ ঢেৰ আছে মানে। ইয়াত দেখিছে